Hello everyone, so বহুত দিনৰ মূৰত আকৌ এটা লং ভিডিঅ' লৈ আহিছোঁ বিকজ আজিকালি বেছিকৈ শ্বৰ্টছে দিয়া হয় চ' আকৌ বহুত দিনৰ মূৰত এইটো লং ভিডিঅ' বস্তুখিনি দেখি চাগে গম পাইছে মই কি বনাব লৈছোঁ মই আজি বনাম গাজৰ হালৱা তো তাৰ কাৰণে মই প্ৰথমতে গাজৰটো এনেকৈ গুচাই আছোঁ দেই এই বাকলিটো জাষ্ট এনেকৈ হেৰি কৰি লৈছোঁ তাৰপিছত ধুই ল'ম আৰু মই বেছি নবনাওঁ অলপে বনাম তাৰ কাৰণে বেছি গাজৰ লোৱা নাই আপোনালোকে সৰহকৈ বনালে সৰহকৈ ল'ব পাৰে মই অকণমানেই বনাম তো কাৰণে মই 6টা গাজৰ লৈছোঁ আৰু মই গাখীৰ এতিয়া এগিলাচ লৈছোঁ এয়া দেখিছে এয়া চেনি লৈছোঁ মই এই সৰু বাতিটো দেখিছে একেবাৰে সৰু এটা বাতি তাৰপৰা আৰু চাই ল'ম ইয়াতকৈ কম দিম নে বেছি দিম গম পাব টেষ্ট সোৱাদ অনুসৰি দিম তো এয়া ইলাচি দুটা আছে ইয়াতে এণ্ড গাখীৰৰ সৰটো মই এক্সট্ৰাকৈ উলিয়াই লৈছোঁ দেন আৰু এয়া কাজু আৰু খিচমিচ লৈ লৈছোঁ চ' মই গাজৰখিনি এনেকৈ গুচাই লওঁ চব গাজৰ গুচোৱা হোৱাৰ পিছত মই পানীত এইখিনি ধুনীয়াকৈ গাজৰখিনি ধুই পেলাই আনিলোঁ এণ্ড কি হ'ল জানে গাইজ একদম মই ডাঙৰ মিষ্টেক এটা কৰিলোঁ যোনটো ইনগ্ৰিডিয়েণ্টছ নহ'লে নহয় ঘি চ' মই সেইটো দিবলৈ পাহৰি থাকিলোঁ মানে ইয়াত দেখাবলৈ এণ্ড চ' কিমান পাহৰিছোঁ আজিকালি বুজাত কৰি গৈছোঁ পাগল চাগল হৈছে নেকি ঠিক নাই এণ্ড চবচে ছেৰিয়াছ পাৰ্ট এইটো যে মই ঘি পাহৰিলোঁ এণ্ড ঘি আনিবলৈ গ'লোঁ দেন মই দেখিছোঁ যে ঘি নাই যেনে তেনে অকণমান ঘি উলিয়াই মই এইটো মেল্ট কৰি আনিছোঁ চ' মই আজি কম ঘিতে বনাব লাগিব যোনটো বস্তু নহ'লেও নহ'ব আপোনালোকে ঘি অলপ বেছিকৈ ল'ব মোৰতো আজি একদম মই হৈ গ'ল প্লিজ তো মই এইটোত এণ্ড মই গাখীৰখিনি ইয়াত বাকি ইফালে গাখীৰটো লগাই দিলোঁ চ' এফালে গাখীৰখিনি আছে আৰু ইয়াতে মই অকণমান ইয়াতে ঘিখিনি দি লৈছোঁ অলপ দিলোঁ বাৰু দেই বেছি দিয়া নাই কাৰণ বেছি ঘি নায়ে তো হৈ যাব ইমানো ঘি নালাগে যথেষ্ট আছে এণ্ড গাজৰ কাটিব নালাগে মই এনেকৈ দি দিম গাজৰখিনি জানো গাজৰ ৰুকি পেলাই গাজৰ হালোৱা বনাওঁ ময়ো আগতে গাজৰ ৰুকি পেলাই গাজৰ হালোৱা বনাওঁ এণ্ড এইটো ফাৰ্ষ্ট টাইম এনেকৈ বনাইছোঁ নাজানো কেনেকুৱা হয় আই হোপ ভাল হ'ব এইটো ইজি উপায় বিচাৰিছোঁ মানে গাজৰ হালোৱা খাই ইমান ভাল পাওঁ বা সেই ৰুকি পেলাই বনাবলৈ এলাহ লাগে মানে সেইটো কাৰণে এনেকৈ বনাম সেইটো মানে বনোৱা নহয় তো আজি মানে অলপ তেহকিকাত কৰি পেলাই গম পালোঁ এনেকৈও বনাব পাৰি তো বোলো ময়ো আজি এনেকৈ বনাব চাওঁ তো ইয়াত এইখিনি গাজৰখিনি মই এনেকৈ এটা অলপ টাইম ফ্ৰাই হ'ব দিম ইয়াতে 5-10 মিনিটমান এইটো এনেকৈ ফ্ৰাই হ'ব দিম তালে গাখীৰখিনি চাই থাকিব লাগিব যে গাখীৰখিনি হৈ আছেনে নাই মাজে মাজে এনেকৈ লৈ থাকিব লাগিব তো এটা চাইড অলপ ফ্ৰাই হৈছে ন এইটো চাইড চাই এনেকৈ ফ্ৰাই নহয় বা এটা চাইড হৈছে লুটিয়ালকৈ দিব লাগিব চবফালৰ পৰা হ'ব লাগিব এটলিষ্ট 10 মিনিটছমান আমি এনেকৈ ৰাখিব লাগিব ইয়াতে ইলাচি আছিল যে এই ইলাচিটো আমি লৈ ল'ম লৈ পেলাই আমি এনেকৈ কাটিলে ল'ম আৰু প্ৰথমতে কি কৰিম গুটিখিনি থাকিব দিম এই বাকলিটো ন গুটিখিনি উলিয়াই বাকলিটো আমি লৈ ল'ম এইটো প্ৰথমতে গুটিখিনি আমি আকৌ আৰু ইয়াৰ পৰাও গুটিটো উলিয়াই বাকলিটো লৈছোঁ এইটো এণ্ড দেন এই গুটিখিনি আমি পাউডাৰ কৰি ল'ম এইটো ইয়াত আমি লৈ ল'ম পাউডাৰটো আমাক দৰকাৰ হ'ব দেই পিছত এনেকুৱা নহয় যে পাউডাৰটো দৰকাৰ নহয় এয়া তো পাউডাৰটো আমি এক্সট্ৰা কৰি থওঁ কি কৰিম জানেনে আমি অকণমান নিমখ দিম আচৰিত হ'ব গাজৰ হালৱাৰ লগত নিমখ কিয় বাট য়েছ অকণমান লাগে অকণমান দিছোঁ দেই অকণমান লাগে দেন নিমখটো কিয় দিছোঁ আমি এবাৰ পানী উলিয়াবলৈ গাজৰ পৰা আমি লৰাই দিম তো আমি ইয়াত পানী একেবাৰে নিদিওঁ আমি এইটো এতিয়া লগাম আৰু ঢাকনখন পানী একেবাৰে নিদিওঁ আৰু ইয়াৰ বাকলিকেইটা যে ইলাচিৰ তো এই বাকলিকেইটা ছিঙি পেলাই ইয়াত দিম এতিয়া ঘিৰ লগত ইলাচি বাকলিটো হ'ব দেন ভাল লাগিব পানী একেবাৰে নিদিওঁ তো নিমখটো দিলে গাজৰ পৰা পানী ওলাব এনে এটা কথা কি জানেনে মই যেতিয়া কলেজত আছিলোঁ তেতিয়া মেমৰ পৰা শিকিছিলোঁ আৰু এইটো পূৰা কাম দিয়া সঁচাকৈ বহুত ভাল হয় সকলো মিঠা বস্তু যিয়ে মিঠা নবনায় অকণমান 1 ইঞ্চ অকণমান হ'লেও নিমখ বা নিমখীয়া বস্তু অকণমান হ'লেও চেনি দিব লাগে মিঠা দেন টেষ্টটো বহুত ভালকৈ মানে ওলাই আহে বহুত ভাল হয় আৰু এতিয়া চাওক গাজৰকেইটা অকণমান কোমলিছে অকণমান চাব ইয়াৰ কোমলি গৈছে মানে ফ্ৰাই হৈ পেলাই এতিয়া আমি ঢাকনখন লগাই দিম অকণো পানী দিয়া নাই ঢাকনখন লগাই দিছোঁ আৰু 2টা চিটি অহালৈকে ৰখিম এণ্ড কুকাৰ চিটি মৰাৰ পিছত কুকাৰ ঠাণ্ডা হ'বলৈ আমি এনেকৈ এৰি দিম কুকাৰটো এতিয়া পূৰা একদম ঠাণ্ডা হৈ গ'ল মই ধূপো লগাই আহিলোঁ সন্ধিয়া হ'ল সেয়া চাওক গাজৰটো পূৰা এনেকৈ ভাঙি গৈছে মই কুকাৰ গেছ আকৌ লগাই দিলোঁ আৰু এইখিনি অকণমান ভাঙি দিম বেছি নহয় বেছিকৈ ভাঙিব নালাগে দেই একদম পূৰা হেঁচিকৈ পিটিকা কৰি পেলাব নালাগে নিজে ভাঙিব অকণমান এনেকৈ লাহেকৈ নিজে ভাঙিব আৰু ইফালে আমি ইয়াত এতিয়া গাখীৰখিনি দি দিম গোটেইখিনি গাখীৰ ইয়াত বাকি দিলোঁ দেই গোটেই গাখীৰখিনি বাকি দিয়াৰ পিছত এইখিনি আমি এনেকৈ লৰাই থাকিম খুব বেছিকৈ হেঁচি দিব নালাগে লাহে এনেকৈ ভাঙি দিম একে পিটিকা কৰি দিব নালাগে আৰু মানে লাহে এনেকৈ হেৰি কৰি দিম আৰু নিজে হ'বলৈ দিব ইয়াত মানে নিজে এইখিনি গাজৰখিনি গলি যাব গাখীৰখিনিৰ লগত এনেকৈ লাহে থাকোঁতে ইয়াত আমি এতিয়া চেনিটো দি দিম চেনি আছিল যে পূৰা দিয়া নাই বাতিটো মই ইমানখিনিমান দিলোঁ এয়া দিছোঁ চাই ল'ম আৰু মিঠা আছে নাই আৰু এই ইলাচি পাউডাৰখিনি আছিল যে এইখিনি গোটেইখিনি দি দিম ইলাচিটো গুড়ি কৰি লৈছিলোঁ লৰাই দিম ধুনীয়াকৈ অকণমান চাই ল'ব মিঠাটো আহিছে নাই যদি কম যেন পাইছে আকৌ অকণমান দি দিব লাগিব চেনি তো এতিয়া মই এই সৰখিনি দিম সৰখিনি যোনখিনি আছিলে এইখিনি ইয়াত দি দিম এইটো ডাঠ হৈ যাব
দেখিছে চাগে লাইটটো কম হৈ গ'ল ন মানে লাইটটো গুচি গ'ল তো কিটচেনত দুটা লাইট আছিলে ন তো এটা লাইটৰ পোহৰ কমি গ'ল তো আজি মানে মোৰ এই ময়ে হৈ আছে আৰু প্ৰথমতে ঘি পাহৰিলে লাইট গুচি গ'ল সেই লাইটটো যাবলৈ পাইছিল যে পোহৰটো কমি গ'ল মোবাইলৰ এনেই ভাল ফটো ভিডিঅ' নাহে কি কৰিব আৰু এই গাজৰটো দেখিছেনে নিজে নিজে গলি গৈছে মই জাষ্ট আকৌ দুখন ভাঙি দিছোঁ পিটিকা নাই কৰা একদম পিটিকা কৰি নেপেলাবা আকৌ তো এইখিনি নিজে নিজে গলি গৈছে এইখিনি এনেকৈ হ'ব লাগিব অকণমান টাইম লাগিব মই গেছ ওলাই ল'লোঁ এণ্ড ঘিখিনি আছিলে যে এক্সট্ৰা তো সেইখিনি কাজু দি দিম দেই কাজুখিনি খিচমিচখিনি এতিয়া নিজে গলি যাব কাজু দি ল'ম কাজুখিনি পূৰা ৰোষ্ট কৰি ল'ম তাৰপৰা এইখিনি ডাইৰেক্ট ইয়াত দি দিম দি পেলাই এয়া ইয়াত এনেকৈ লৰাই দিলোঁ এণ্ড মাই গাজৰ হালৱা ইজ ৰেডি তো আপোনালোকক ৰেডি হৈ গ'ল বান্ধিব পৰা হৈ গ'ল একদম ক'ৰবাত চাব ডাঙৰ হৈছে যে সেইটো নাই চলি আছে আৰু অকণমান এতিয়া ইয়াত এনেকৈ হেৰি হ'ব দিম গাজৰ হালৱা বনাওঁতে সদায় জুইটো কমকৈ বনাব লাগে ফুলত নহয় এতিয়া একদম প্লেটিং কৰি পেলাই দেখাম আৰু দেই চ' আমাৰ গাজৰ হালৱা ইজ ৰেডি আমি এইটো চাৰ্ভিং বলত উলিয়াই লওঁ গাজৰ হালৱা বেছি বনোৱা নাই বাতিটো বেছি ডাঙৰ হ'ল উফ মই মানে কোনো কাম নকৰোঁ ভালকৈ কৰি গ'ল অকণমান দেখা পাইছে নেকি আপোনালোকে কৰি গ'ল ভিডিঅ'টো দুজনে বাৰু চাই কৰিছে মই খোৱাটো কৰি নহয় মাত্ৰ গাড়ী খাওঁ মই কিনো কৰি থাকোঁ মই ক্লিন কৰি দিওঁ নাই বেয়া হ'ব নহয় ওপৰত মই ডেক'ৰেট কৰি দিয়া অ'কে তো ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব চাই পেলাই লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব অ'কে বাই